আপোনাৰ এটা ব্যৱসায় আছে সেই ব্যৱসায়টো কেনে ধৰণে অপটিমাইজ উইথ আৰু এফিচিয়েন্টলি ৰান কৰিব পাৰি তাৰ কথা আপুনি সদায় ভাবিব আপুনি ভাবে যদিহে আপোনাৰ মেন পাৱাৰ ৰিলেটেড সাৰ্ভিস আছে তেতিয়াহলে সেই মানুহখিনি কেনেকে ভালকৈ অপটিমাইজ কৰিব পাৰে কেনেকে এজন মানুহৰ পৰা এফিচিয়েন্টলি কামখিনি উলিয়াব পৰা যায় বা কেনেকে কোনজন মানুহৰ পৰা কিমান ধৰণৰ কাম পোৱা গৈছে সেইটো আপুনি হিচাপ লগাব সেইটো আপোনাৰ এটা যদি ওয়াৰ্কশ্বপ আছে আপোনাৰ যিকোনো এজন সাৰ্ভিস ৰিলেটেড বিজনেস আছে বা আপোনাৰ যদি টেইলৰিংৰ বিজনেস আছে বা সেই ধৰণৰ যিকোনো বিজনেস যত মানুহে আহি পেলাই কাম কৰে এই ধৰণৰ যদি ব্যৱসায় আছে তেতিয়াহলে এই ধৰণৰ প্ৰবলেম আপুনি নিশ্চয় পায় আছে এতিয়া এই ধৰণৰ প্ৰবলেমবোৰ সলভ কৰিবৰ কাৰণে আমি এটা এপ্লিকেশন বনাইছো যত আমি কি কৰিব পাৰো যে যিকোনো এজন মানুহে কিমান কাম কৰিছে তেওঁ এটা কাম কৰোতে কিমান সময় লাগে সেই কামটোৰ কাৰণে তেওঁ কি পাৰ্টস ইউজ কৰিছে বা কি আইটেম ইউজ কৰিছে সেই গুটেইখিনি কথা তাতে ইনক্লুড কৰি হৈ থাকে তাৰ পৰা এটা ৰিপৰ্ট পাব পাৰি যে কোনজন মানুহে কিমান কাম কৰিছে কিমান খৰচ হৈছে আৰু এটা প্ৰডাক্ট ডেলিভাৰ কৰাৰ কাৰণে কিমান সময় খৰচ হৈছে এই গুটেইখিনি লৈ পেলাই আমি এটা এপ্লিকেশন বনাইছো যোনটোৰ কথা আজি মই পাতিবলৈ আহিছো মোৰ নাম স্পন্দন মই উজুডিবাগৰ ফাউন্ডাৰ এইটো এটা আইটি কোম্পানী হয় যাৰ জৰিয়তে আমি সফটওয়্যাৰ ওয়েবসাইট মোবাইল এপ্লিকেশন ইত্যাদিবোৰ ডেভেলপ কৰো যদিহে আপোনাৰ সাৰ্ভিস ৰিলেটেড বিজনেস আছে তেতিয়াহলে তাত নিশ্চয়কৈ আপুনি বিভিন্ন ধৰণৰ মানুহক এমপ্লয়মেন্ট দি ৰাখিছে এতিয়া আপুনি সদায় এইটো বস্তু চেষ্টা কৰে যে সেই মানুহখিনি কেনেকৈ আপুনি এফিচিয়েন্টলি ৰান কৰিব পাৰে বা তেওঁলোকৰ পৰা কেনেকৈ এফিচিয়েন্টলি আপুনি কামখিনি উলিয়াব পাৰে এতিয়া সেই কামটো কৰিবৰ কাৰণে আমি কি কৰিব পাৰো যে আমি এটা হিসাব কৰিব পাৰো যে আমাৰ হাতত কিমানজন মেন পাৱাৰ মেইনলি আছে সেই মেন পাৱাৰৰ জৰিয়তে আমি এদিনত কিমানটা কাম কৰিব পাৰো বা এটা সৰু টাস্ক যোনবোৰ আপোনালোকৰ কাৰণে আহে সেই সাৰ্ভিসবোৰত কিমান সময় যায় হেনেকুৱা এটা সাৰ্ভিস যেতিয়া লোৱা যায় তেতিয়ালে সেই সাৰ্ভিসটোৰ কাৰণে আমাৰ কিবা ৰ মেটেৰিয়েল খৰচ হয় নেকি সেই ৰ মেটেৰিয়েলৰ ইনভেন্টৰীটো মেনেজ হৈছে নাই সেই ইনভেন্টৰীটো যাতে আপুনি কেতিয়াবা টেলি কৰিব পাৰে তেতিয়াহলে আপুনি ইচ্ছা কৰিলে ষ্টক ল'ব পাৰে নোৱাৰে বা কিমান ইনভেন্টৰী আপোনাৰ কাৰেন্টলি মজুদ আছে হেতু আপুনি জানে নাজানে কিয়নো কেতিয়াবা এনেকুৱা হয় যে ৰ মেটেৰিয়েলৰ কাৰণে কাম এটা হয়তো পিছুৱাই যায় কেতিয়াবা এনেকুৱা হয় যে আপুনি হয়তো ওভাৰষ্টক কৰি ৰাখিছে যাৰ জৰিয়তে আপোনাৰ পইচাটো এনেই তাতে সোমাই থাকিছে গতিকে এই গুটেই কথাবোৰ যদি আমি মেনেজ কৰিবলৈ যাওঁ তেতিয়াহলে আমি এটা এই ধৰণৰ সাৰ্ভিস ৰিলেটেড বিজনেছৰ মেনেজমেন্ট সলিউশন ল'ব পাৰো যোনটো এটা কাস্টম বিজনেছ সলিউশন হ'ব হেতুক আমি ERP বুলি কওঁ জেনেৰেলি সেই ERP টো কেৱল আপোনাৰ বিজনেছটোৰ ওপৰত বেছ কৰি পেলাই বা আপোনাৰ বিজনেছটো যেনেকৈ ৰান হয় তাৰ ওপৰত বেছ কৰি পেলাই বনোৱা হ'ব ইয়াৰ জৰিয়তে আপুনি যিকোনো এটা আপোনাৰ লগত যদি কনসাইনমেন্ট আহিছে সেই কনসাইনমেন্টটো কেতিয়া ডেলিভাৰি হ'ব কোন দিনাখন আহিছে কোনে তাত কাম কৰিব আৰু ঠিক এই ধৰণে যাতে আপুনি ওভাৰ কনসাইনমেন্ট লৈ নলয় যদিহে আপোনাৰ 6 জন মানুহ আছে যদিহে আপুনি ওভাৰ কনসাইনমেন্ট লৈ লয় তেতিয়াহলে এনে ধৰণৰ হ'ব হয়তো ডেলিভাৰি ডেটটো পিছুৱাই যাব আপুনি কমিটমেন্ট দিব নোৱাৰিব তে তেনেকুৱা ধৰণৰ কামবোৰ নহবৰ কাৰণে আমাক এটা কাস্টমাইজ ERP সলিউশন লাগে যাৰ জৰিয়তে আপোনাৰ ব্যৱসায়টো সহজে চলিব পাৰে বা সহজে স্মুথলি এফিচিয়েন্টলি ৰান কৰিব পাৰে গতিকে এই গুটেই কামখিনি আমি আইটি কোম্পানী হিচাপে আমি কৰো যাৰ জৰিয়তে আপুনি আপোনাৰ ব্যৱসায়ৰ যিকোনো ৰিপৰ্ট হ'ব পাৰে যে কোনজন এমপ্লয়ে কিমান কাম কৰিলে এসপ্তাহত কিমান কৰিলে এক মাহত কিমান কৰিলে আপোনাৰ মাহটোত কিমান ষ্টক আহিলে কিমান ষ্টক ওলাই গ'ল কিমান কাম আপুনি কৰিলে সেই কামৰ পৰা আপোনাৰ কিমান প্ৰফিট হ'ল আপোনাৰ প্ৰফিট এণ্ড লছ ষ্টেটমেন্টটো কেনেকুৱা ধৰণৰ হয় আপোনাৰ একাউন্টিং ৰিলেটেড যিখিনি কথা আছে যোনটো জাৰ্নেল হ'ব পাৰে বা লেজাৰ হ'ব পাৰে বা বেলেন্স শীট হ'ব পাৰে ইত্যাদিবোৰ মেনেজ কৰা আপোনাৰ এমপ্লয়িৰ এটেন্ডেন্স মেনেজ কৰা সেই এমপ্লয়িবোৰ সঠিক সময়ত আহিছে নাই সেই কথাটো গম পোৱা তেওঁলোক যদি ক'বালে বাহিৰলৈ ওলাই গৈছে তেওঁলোকক ট্ৰেক কৰা সেই লোকেশনৰ ইনফৰমেশনবোৰ আপোনালৈ আহা যাতে তেওঁলোকে আপোনাক মিছা কথা ক'ব নোৱাৰে আৰু শেষত সম্পূৰ্ণভাৱে আপোনাৰ ব্যৱসায়টো স্মুথলি আৰু এফিচিয়েন্টলি ৰান কৰাৰ কাৰণে এটা কাস্টম ERP সলিউশন আপোনাৰ কাৰণে প্ৰয়োজন আৰু এই কথাবোৰৰ উত্তৰ দিবৰ কাৰণে আমি উজুডিবাগে চেষ্টা কৰি আহিছো গতিকে আপোনালোকৰ যদি এই ধৰণৰ ব্যৱসায় আছে আৰু যদিহে আপোনালোকে এই ধৰণৰ সাৰ্ভিস বিচাৰি আছে তেতিয়াহলে আপোনালোকে আমাক কন্টাক্ট কৰিব পাৰে যদিহে ভিডিওটো চাই পেলাই ভাল পালে তেতিয়াহলে এটা লাইক কৰি দিব যদিহে আপোনাৰ এই ধৰণৰ এপৰ ওপৰত সুধিবলগীয়া প্ৰশ্ন আছে তেতিয়াহলে আপোনালোকে কমেন্ট বক্সত সুধিবলৈ নাপাহৰিব যদিহে এই ভিডিওটো কাৰোবাৰ প্ৰয়োজনীয় হ'ব পাৰে বুলি ভাবে তেতিয়াহলে তেওঁৰ লগত শ্বেয়াৰ কৰি দিব সেইটোৱে আমাক উৎসাহিত কৰিব ধন্যবাদ